নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ অন্য এটা ভিডিঅ' আজিৰ দিনটোৰ কেইবাটাও ভাল খবৰৰ সৈতে মই শ্ৰীপাঞ্জী গৈ আপোনালোকে চাই আছে টিকে মাই আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ' কৰোণাৰ ভাইৰাছে আমাৰ সমগ্ৰ ভাৰতবৰ্ষক জৰ্জৰিত কৰি থকাৰ অৱস্থাতে ভাৰতবাসীৰ বাবে ওলাই আহিছে এটা ভাল খবৰ আপোনালোকে আগন্তুক এসপ্তাহৰ ভিতৰত পাই যাব কৰোণাৰ ইনজেকশ্যনৰ লগতে কৰোণাৰ টেবলেট আপোনালোকে কৰোণা ভাইৰাছক ৰোধ কৰিব পাৰিব অহা এসপ্তাহৰ ভিতৰত অহা এসপ্তাহৰ ভিতৰত গ্লেনমাৰ্ক ফাৰ্মাটিকেলছ নামৰ এটা কোম্পেনীয়ে নিৰ্মাণ কৰিব ক'ৰ'না ভাইৰাছৰ ৰোধ কৰিব পৰা ইনজেকশ্যনৰ লগতে টেবলেট আৰু এই ইনজেকশ্যনৰ লগতে টেবলেটৰ মূল্য বাৰু কিমান হ'ব আপোনালোকে কমেণ্ট কৰি ক'ব জনাব পাৰিবনে এই ইনজেকশ্যন আৰু টেবলেটৰ মূল্য হ'ব এশ তিনি টকা মাত্ৰ এশ তিনি টকা যিসকল লোকে নেকি কৰোণা ভাইৰাছত আক্ৰান্ত হৈছে তেওঁলোকক এই ইনজেকশ্যন আৰু টেবলেটৰ সহায়ত ভাল কৰিব পাৰিব বুলি উল্লেখ কৰা হৈছে আৰু বৰ্তমান চৰকাৰেও তেওঁলোকক অনুমতি প্ৰদান কৰিছে টেবলেট আৰু ইনজেকশ্যন তৈয়াৰ কৰিবৰ বাবে তো এইটো এটা আমাৰ বাবে খুবেই ভাল খবৰ ইয়াৰ খুচীতে ভিডিঅ'টো কৈ দিব এটা লাইক তো বন্ধু বান্ধৱীসকল আজিৰ এই ভিডিঅ'টোত এনেধৰণে বহুতো খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ গতিকে ভিডিঅ'টো যদি ভাল লাগে লাইক এটা কৰি দিব লাইকৰ টাৰ্গেট ৰাখিছোঁ এহেজাৰটা জানো আপোনালোকে লাইক কৰে যে গতিকে লাইক এটা কৰি থৈ যাব আপোনালোকে যদি চিম কাৰ্ড ব্যৱহাৰ কৰে সেয়া ভোডাফোন আইডিয়া জিঅ' বি এছ এন এল এয়াৰটেল যি চিম কাৰ্ডেই নহওক যদি আপোনালোকে ব্যৱহাৰ কৰে তেনেহ'লে ট্ৰাইৰ ফালৰ পৰা আপোনালোকলৈ এটা সতৰ্কবাণী বৰ্তমান লকডাউনৰ সময় লকডাউনৰ সময়ত বহুলোকে নিজৰ কাম কাজবোৰ হেৰুৱাইছে বহুলোক হৈ পৰিছে কৰ্মহীন সেইবাবে বহুতো জালি চক্ৰ নামি পৰিছে এয়াৰটেল বি এছ এন এল ভোডাফোন জিঅ' ভাইডিয়া এনেধৰণৰ ছিম কাৰ্ড ব্যৱহাৰ কৰা মানুহবোৰক ঠগিবৰ বাবে ত' আপোনালোকলৈ হয়তো মেছেজ বা আপোনালোকলৈ কোনোবা মানুহ আহি ক'ব পাৰে যে আপোনালোকৰ ঘৰত এয়াৰটেল ভোডাফোন আইডিয়া জিঅ' বা আপুনি যি চাম চিম কাৰ্ডে ব্যৱহাৰ নকৰে কিয় সেই চিম কাৰ্ডৰ টাৱাৰ বহাম বুলি আপোনালোকৰ ঘৰত আহিব পাৰে আৰু সেই টাৱাৰ বঢ়াবৰ বাবে আপোনালোকৰ পৰা কিছু পৰিমাণৰ টকা ল'ব যে আপোনালোকৰ ঘৰত টাৱাৰটো বহাম আপোনালোকে টাৱাৰটো বহোৱাৰ বাবদ পইচা পাব চাকৰি পাব গতিকে আপোনালোকে আমাক কেইটকামান পইচা দিয়ক তেতিয়া আপোনালোকৰ ঘৰতে বহাই থৈ যাম তো এনেধৰণৰ কিছুমান চুক্তি পত্ৰ লৈ আপোনালোকৰ ঘৰত আহিব বুলি উল্লেখ কৰিছে ট্ৰায়ে কিন্তু ট্ৰায়ে উল্লেখ কৰিছে যে আপোনালোকে এনেধৰণৰ কোনো প্ৰতাৰণাত ভুল নাযাব কাৰণ বৰ্তমান ট্ৰায়ে কোনো ধৰণৰ টাৱাৰ বহাবৰ বাবে অনুমতি প্ৰদান কৰা নাই ট্ৰায়ে কোনো ধৰণৰ টাৱাৰ যি কোম্পেনীৰে নহওক বৰ্তমান বৃদ্ধি কৰিবৰ বাবে অনুমতি প্ৰদান কৰা নাই বুলি উল্লেখ কৰিছে আৰু সেয়েহে আপোনালোকলৈ এইটো এটা জাননী জাৰি কৰিছে তো আপোনালোকৰ ঘৰত যদি কোনোবা আহে তেনেহ'লে কি কৰিব এটা চৰ দিব আৰু গেট আউট কৰি পঠাই দিব তো বন্ধু বান্ধৱীসকল আপোনালোকে বাৰু কি চিম কাৰ্ড ব্যৱহাৰ কৰে মোক তলত কমেণ্ট কৰি জনাই দিব চাওঁ আমাৰ অসমৰ মানুহে আটাইতকৈ কি চিম কাৰ্ড ব্যৱহাৰ কৰে প্ৰতিবিম্ব লাইফ নামৰ এটা ডিজিটেল মিডিয়াৰ ওপৰত গোচৰ ৰুজু হৈছে প্ৰতিবিম্ব নামৰ এই ডিজিটেল মাধ্যমটো বহুতো জনপ্ৰিয় বহুতো নিউজ প্ৰচাৰ কৰি আহে তেওঁলোকে সমাজৰ বিভিন্ন ধৰণৰ সমস্যাৰাজিৰ ওপৰত গতিকে তেওঁলোকৰ ওপৰত শেহতীয়াকৈ কামৰূপত গোচৰ ৰুজু হৈছে তেওঁলোকে নাৰী আৰু অনুষাংগিক বিষয়ৰ ওপৰত নিউজ প্ৰকাশ কৰিছে বুলি তেওঁলোকৰ চেনেলৰ ওপৰত বৰ্তমান গোচৰ ৰুজু কৰা হৈছে শেহতীয়াকৈ আমাৰ অসম চৰকাৰে জনাইছিলে যে যিসকল ডিজিটেল মাধ্যম অথবা নিউজ চেনেলে ভুৱা বাতৰি প্ৰচাৰ কৰে অথবা যিকোনো ধৰণৰ না মানে সমাজক বিপথে পৰিচালিত কৰিব পৰা নিউজ যদি প্ৰচাৰ কৰে তেনেহ'লে তেনেবোৰ নিউজ চেনেলৰ ওপৰত ব্যৱস্থা ল'ব বুলি ঘোষণা কৰিছিলে আৰু তাৰেই ফলস্বৰূপে প্ৰতিবিম্ব লাইভৰ ওপৰত গোচৰ ৰুজু কৰা হৈছে আপোনালোকে যদি মোবাইল ফোন ব্যৱহাৰ কৰে তেনেহ'লে ভাৰতবৰ্ষৰ চাইবাৰ চিকিউৰিটিৰ তৰফৰ পৰা আপোনালোকলৈ এটা জাননী ভাৰত আৰু চীনৰ মাজত হৈ আছে সংঘাত আৰু সেই সংঘাতৰ ফলত চীনৰ বহুতো জোৱান শ্বহীদ হৈছে আৰু আমাৰ অসমৰো আমাৰ ভাৰতৰো বহুতো জোৱান হৈছে শ্বহীদ সেয়েহে চীনে এইবাৰ লক্ষ্য কৰি তুলিছে আমাৰ ভাৰতবৰ্ষৰ চাইবাৰ এটেক কৰিবৰ বাবে চাইবাৰ এটেক মানে হৈছে আপোনালোকৰ মোবাইল ফোনসমূহ এটেক মানে তেওঁলোকে হেক কৰিব পাৰে অথবা আমাৰ ভাৰতবৰ্ষৰ যিমানবোৰ চৰকাৰী ৱেবচাইট আছে চৰকাৰী যিবিলাক নেকি কাম কাজ চলা ৱেবছাইট আছে সেই ৱেবছাইটসমূহ তেওঁলোকে কৰিব পাৰে হেক গতিকে আপোনালোকক অনুৰোধ জনাইছে চাইবাৰ চিকিউৰিটিৰ তৰফৰ পৰা ভাৰতৰ যে আপোনালোকে কোনো ধৰণৰ চাইনিজ এপ আপোনালোকৰ মোবাইলত নাৰাখিব আপোনালোকে পৰাপক্ষত আপোনালোকৰ মোবাইলৰ পৰা যিমান পাৰে সিমান চাইনিজ এপসমূহ ডিলিট কৰক নহ'লে কিন্তু আমাৰ ভাৰতবৰ্ষৰ যি নেকি অৰ্থনৈতিৰ লগতে ভাৰতবৰ্ষৰ সেনাসকল কিন্তু পৰিব পাৰে বিপদত আপোনাৰ এটা সামান্য ভুলৰ বাবে গতিকে চাইবাৰ চিকিউৰিটি এইটো এটা শেহতীয়াকৈ আপোনালোকলৈ জাননী জাৰি কৰিছে আমাৰ অসমত বহুতো সমস্যাই জৰ্জৰিত হৈ আছে আমি যদি প্ৰথমেই মূৰ তুলি চাওঁ তেনেহ'লে আমাৰ ঘৰৰ ওপৰতে থকা লাইটৰ বিষয়ে ক'ব পাৰি আমাৰ অসমত বিশেষকৈ লাইটৰ বহুতো অসুবিধাৰ সন্মুখীন হ'ব লগা হয় সামান্য এটোপাল বৰষুণ পৰাৰ লগে লগেই কাৰেণ্টসমূহ কাটি থয় কিন্তু বিলসমূহ আপোনালোকৰ সময়মতেই আহে আপোনালোকৰ বিলৰ এমাউণ্ট কিন্তু সেই একেই আহে কিন্তু কাৰেণ্টৰ আপোনালোকৰ বৰ খেলিমেলি কৰে নহয় জানো যিকণ সময়ত কাৰেণ্ট থাকিব লাগে সেই সময়ত কাৰেণ্ট নাথাকে বেলেগৰ কথা নকওঁ আমাৰ লখিমপুৰ জিলাৰ আমাৰ অঞ্চলৰ কাৰেণ্টৰ অৱস্থা একেবাৰে বেয়া সন্ধিয়া সময় হোৱাৰ লগে লগে কাৰেণ্টসমূহ নাথাকে আমাৰ কাৰেণ্টটো আহে নাও বৈশাখ সমষ্টিৰ পৰা গতিকে তাৰ ওপৰত লক্ষ্য ৰাখি আমাৰ লখিমপুৰ জিলা নহয় আমাৰ অসমৰ নগাঁও মৰিগাঁও আৰু হোজাইত খুব সোনকালেই চৌব্বিছ ঘণ্টা কাৰেণ্টৰ ব্যৱস্থা কৰি দিয়া হ'ব বুলি উল্লেখ কৰা হৈছে বিদ্যুৎ বিভাগৰ পৰা গতিকে আপোনালোকৰ অঞ্চলত বাৰু কাৰেণ্টৰ বৰ্তমান অৱস্থিতি কেনেকুৱা কাৰেণ্ট থাকে নে নাথাকে আমাৰ অঞ্চলতটো একেবাৰে মানে বহুত জটিল হৈ পৰে যদি বৰষুণ চৰষুণ আহে কাৰেণ্ট মানে নাথাকেই গতিকে আপোনাৰ অঞ্চলত বাৰু কাৰেণ্টৰ অৱস্থিতি কেনেকুৱা মই ভাবোঁ চৰকাৰে ইয়াৰ ওপৰত গুৰুত্ব আৰোপ কৰাটো উচিত ত' আপোনাৰ অঞ্চলত বাৰু কাৰেণ্ট থাকে নে নাথাকে সন্ধিয়া সময়ত মোক তলত কমেণ্ট কৰি জনাই যাব ভাৰত আৰু চীনৰ মাজত হৈ থকা সংঘাতত চীনে ভাৰতবৰ্ষক সৰুৱাবৰ বাবে পূৰ্ণ প্ৰস্তুতি চলাই আছে চীনে শেহতীয়াকৈ ওচৰ চুবুৰীয়া যিমানবোৰ দেশ আছে সকলোবোৰ দেশৰ লগতে মিত্ৰতা কৰি আমাৰ ভাৰতবৰ্ষৰ লগত শত্ৰুতা কৰাৰ চেষ্টা চলাই আছে পাকিস্তানৰ লগতে এইবাৰ চীনে বাংলাদেশৰ লগত কৰিছে মিত্ৰতা বাংলাদেশৰ গড়কাপ্তানিৰ লগতে বিভিন্ন ধৰণৰ দিশত সহায় কৰিছে চীনে তেওঁলোকৰ অৰ্থনৈতিক ব্যৱস্থা উন্নত কৰিবৰ বাবে যাতে বাংলাদেশকো তেওঁলোকে নিজৰ হাতলৈ লৈ আমাৰ মানে ভাৰতখনক আৰু মানে ধ্বংস কৰিব আৰু গতিকে ইমান বাৰু সহজ নাই আমাৰ ভাৰতখনক ধংস কৰাটো আগতেও পৰা নাই আৰু হয়তো এতিয়াও নোৱাৰিব আপোনালোকৰ কি লাগে পাৰিবনে নোৱাৰিব মোক কমেণ্ট কৰি জনাই যাব আপোনালোকক জনাইছিলোঁ যে খুব শীঘ্ৰেই আমাৰ ভাৰতবৰ্ষত উপলব্ধ হ'ব ক'ভিড নাইণ্টিনৰ টেবলেটৰ লগতে ইনজেকশ্যন এই আৰু এই কাম এই কামটো লৈছে গ্লেনমাৰ্ক নামৰ এটা কোম্পেনীয়ে গ্লেনমাৰ্ক নামৰ এটা ফাৰ্মেটিকেল কোম্পেনীয়ে ইয়াৰ কাম কাজ চলাব আপোনালোককতো জনাইছিলোঁৱেই গতিকে এসপ্তাহৰ ভিতৰতেই আপোনালোকে ইনজেকশ্যনৰ লগতে টেবলেটসমূহ পাই যাব গতিকে ভালেই খবৰ আমাৰ ভাৰততেই যদি কৰোণা ভাইৰাছৰ ৰোধ কৰিবৰ পৰা ইনজেকশ্যন ওলায় তেনেহ'লে আমাৰ ভাৰতবাসীৰ বাবে এইটো এটা খুবেই ভাল খবৰ ত' এইকেইটাই হৈছে আজিৰ দিনটোৰ জনাবলগীয়া খবৰ যদি ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি থৈ যাব চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ৰঙা কালাৰৰ বটনটো ল'বাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ত' আজিলৈ ইমানেই ধন্যবাদ জয় আই অসম